গুড মৰ্নিং ৰমান, স্বাগতম জনাইছোঁ অন্যতা ভিডিঅ'লৈ। মই ভাগ্যশ্ৰীয়ে আশা কৰোঁ সকলো ভালে আছে, আমাৰো সকলোৰে ভালেই। আৰু এতিয়া পাইছে ন, আজি ফাগুনৰ একেবাৰে শেষৰ দিনটি, আৰু ফাগুনৰ শেষৰ দিনটি মানে কাইলৈ 17 তাৰিখ। 17 তাৰিখৰ পৰা আমাৰ মাৰগাঁৱত হ'ব ভাগৱত পাঠ আৰু 7 দিনৰ বাবে। তাকে আজি ভাগৱত পাঠৰ আগত আজি হ'ব শোভাযাত্ৰা, আৰু আজি শোভাযাত্ৰা ভাগৱত ভ্ৰমণ কৰিব তাৰমানে। আৰু তাকে মাৰ ঘৰৰ পৰা সেৱা ভাগো ল'মগৈ, হাতনো খোৱাগৈ যাব লাগিব। আহি খামো, দেউতাক দি থৈছোঁ, দেউতাক খাব আৰু খালেই চাগে এতিয়া। আৰু এতিয়া আমি ওলাওঁ, আৰু মই ভাবিছোঁ ইয়াক চুৰিয়াখন পিন্ধি আনিম। আৰু বহুতে সুধিছিলে যে আগতে চুৰিয়াখন পিন্ধাওঁতে সুধিছিলে যে চুৰিয়াখননো ইমান ভালকৈ কেনেকৈ পিন্ধোৱা, ভালকৈ নহয় বাৰু ইমান, কিন্তু আপোনালোকে যদি ভাল দেখিছে তেতিয়াহ'লে মই আজি দেখাম যে চুৰিয়াখন কেনেকৈ পিন্ধাই সৰু ল'ৰা ছোৱালীক। এতিয়া প্ৰথমতে চুৰিয়াখনৰ যি দুটা আগ হয় এনেকৈ ধৰি লৈ, এইটো এটা আগ ধৰক, দুটা আগ আৰু দুয়োটা সমানকৈ নহয়, দুয়োটা এটা অলপ দীঘলকৈ ল'ব আৰু এটা চুটিকৈ। এইফালে গাঁঠি এটা যদি দিওঁ বুলি ভাবে তেতিয়া দিব পাৰে। এইফালে গাঁঠি পৰিলে এইটো এতিয়া এইখিনি এটা গাঁঠি এতিয়া দীঘল ফালে মাজেৰে সৰকাই দিব, এইফালে দি সৰকাই দিব লাগিব। এতিয়া আগফালেও একে চাদৰত কোচ দিয়াৰ দৰে কোচ দি দিব। এইফালে যদি এনেকৈ বাঢ়ি থাকে তেতিয়াহ'লে এনেকৈ পকাই এইফালে এইডোখৰত এনেকৈ সোমোৱাই দিব পাৰিব নেকি। ক'ত টানি থৈছে নি, ক'ত ইনে কৈছে, চাওঁ বেক চাইড চাওঁ, বেক চাইড চাওঁ, বুজিয়া ভিডিও নামঘৰৰ পৰা আহিলোঁ, আৰু আজি অকল শোভাযাত্ৰাহে আছিলে, কাইলৈৰ পৰা ভাগৱত পাঠ। আৰু এতিয়া ভাবিছোঁ আপোনালোকক ফুলবিলাক আকৌ কালিৰ ভিডিঅ'টোতো কৈছিলে বহুতে যে ফুলনিখন দেখাবা দেখাবা তেনেকৈ, এতিয়া ফুলনিখন আগতে দেখালোঁ বাৰু, সেইখিনিয়ে নেদেখাওঁ, যিখিনি ফুল ফুলিবলগীয়া আছিলে সেইখিনিহে দেখাম। আৰু আপোনালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই, এইটো ভিডিঅ'ৰ ডেচক্ৰিপশ্যনতে লিংকটো আছে, তাতে গৈ চাব পাৰে। এতিয়া ফুলবিলাক দেখাওঁ, আৰু প্ৰথম ফুলপাহে হৈছে মোৰ পাছফালে থকা এইপাহ, আৰু এইপাহৰ কালাৰ বেলেগ বেলেগো আহে। ইয়াতকৈ অকণ পাতল কালাৰ এটা আছিলে মোৰ, সেইটো বৰহি গ'ল, সৰু খুন্দ আছিলে। আৰু এইপাহ যিমানে সন্ধিয়া হ'ব সিমানেই এনেকৈ পাতখিলা নোৰ খাই যাব, এনেকৈ ঘূৰ খাই তাৰপিছত এনেকুৱা হৈ যায়। এইপাহ বাৰু মৰহিলে আৰু কলি ওলাইছে, আৰু এইপাহ এইপাহক গাজা নিয়া, আৰু বিশেষকৈ মোৰ ইয়াৰ পাতখিলাও ভাল লাগিলে ফুলৰ সৈতে। আৰু এটা দেখাবলৈ আছিলে এইটো, এইটো এইটো ফুলৰো বেলেগ বেলেগ কালাৰ আছিলে, এইটো হৈছে ফ্লক্স আৰু বগা, আৰু এইটো হৈছে পাৰ্পল। আৰু তলত আছে, তলত ইয়াৰে বেলেগ কালাৰো আছে, সেয়াও আপোনালোকক দেখাম।
itu petunia, atau petunia ini disul mana ini kue hauli gol, har itu besi kue pale, har besi kue pale pale, ini kue agbulak bangi di bolak itu dia lop sakpor hoy, atau dangor hoy gusba, bohol hoy, atau yara bahala kita color sih kita hoise itu white color, itu kon man medium pink, light pink hoise itu, atau ekpar dark pink kita sih, itu hoise ekpar dark pink, aku আৰু দুটা আছে পার্পল কালৰ এটো ডার্ক পার্পল এটো লাইট পার্পল আৰু এটো একেবাৰে লাইট এটো মিডিয়াম হ'ব এটো একেবাৰে লাইট পার্পল আৰু ফুলি আছে আৰু ফুলবিলাক আপোনালোকে যদি ঘৰত আছে তেতিয়াহলে কি কৰিব এনেকৈ যেটো মৰহে এই কলিটো মৰহা কলিটো এনেকৈ প্লাক কৰি দিব এনেকৈ এনেকুৱা কৰিলে কি হয় যে গুটি আছে যেহেতু ফুলেও গুটিকে গুটি হসাত নিজৰ এনার্জিটো নখতাই আকৌ ফুল ফুলিবলৈ লগাই মই হো জুপা আছিলে মর্নিং গ্লোরি হিজুপা মই গুটিবিলাক প্লাক কৰি দিলোঁ এতিয়া ফুল নতুন ফুলিছে কিন্তু এখিনি তেজুপা আছিলে এই গেটখনৰ ফুলবিলাক সকলো মৰি গল কাৰণ প্লাক কৰা নাছিল গুটিকে নকা মৰহা ফুলবিলাক প্লাক কৰি দিব আৰু এটো হৈছে সিঙ্গল পেটেলৰ ডাবল পেটেলৰো আছে পেটুনিয়া হেতু হৈছে এটো আৰু এটো মই নিজে হিসা গুটি নহয় আৰু এজুপা কি হল এজুপা এজুপা হয় এজুপা এটো এনেকা কালৰ ফুলিছে এটো ডাবল পেটেল আৰু এজুপা মই আগ ভঙা নাছিল আৰু এই দুজু ইয়াত আছে দুজুপা কিন্তু আগ বিলাক ভাঙি দিছিল হৰুতে আৰু কিমান বহল হল সক এজুপা ইমানে বহল হল তাৰ মানে কলি বিলাক উলাবলৈ এতিয়া হিহতে ঠাই নোহোৱালেখা হৈছে এইভাবে আধাতে ফুলি ফুলি মৰহি গৈছে এইবাৰ হৈছে আধাতে ফুলি মৰহিলে তেনকা হল আৰু ইয়াত আছে দুজুপা আৰু ইয়াতো দুটা কালৰ আছে এটা কালৰ হৈছে এটো এটো আৰু এটা কালৰ হৈছে এটো পিংক কালৰ এটো আৰু দুটা ডিফাৰেন্স এনেকুৱা এটো সাইডত এনেকৈ বগা আছে আৰু সম্পূৰ্ণ ৰঙা এটো একেবাৰে গুলপিয়া এটো অকণমান চকলেট ৰঙৰ আৰু সাইডবোৰ বগা একে জুপা ডাবল পেটেল হোজুপা সিঙ্গল পেটেল এতিয়া নেক্সট ফুলটো হৈছে এটো ডিমৰ ফটিকা আৰু এইপাহত আপোনালোকে এক দুই তিনি চাৰিপাহ দেখিছে কিন্তু এইপাহ গছজোপা সৰু তলত এজোপা আছিলে সৌজোপা দেখিলে বগা এনেকৈ ফুলি আছে যে এজোপা এজোপা কিন্তু বহুত ফুলি আছে এজোপাৰ বটলটো সৰু হ'ল আৰু এইফালে এয়া এজোপা যিমানে আন্ধাৰ হৈ আহিব সন্ধিয়া টাইমত এনেকৈ এনেকৈ হৈ যায় এনেকুৱা বন্ধ হৈ যায় তাৰপিছত আকৌ ৰাতিপুৱা ৰ'দ ওলোৱাৰ পাছত এনেকুৱা হয় এজোপা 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 সেজোপা এজোপা হৈছে আফ্ৰিকান ডেইজি বা ডিমৰ ফটিকা বুলি ক'ব পাৰে এজোপা ফুল লগাবলৈ বহুতেই সহজ অনু প্ৰতিপাল কৰিবই নালাগে আৰু ফুল মানে বহুতেই ফুলে এজোপা গছতে আৰু তেনেকৈ যিবিলাক মৰহে এনেকৈ ফুল সেইবিলাকবিলাক যদি এনেকৈ প্লাক কৰি থাকে তেতিয়া আৰু ফুল ফুলে আৰু এতিয়া ওপৰত সিমানখিনিয়ে ফুল আছিলে বাকীখিনিতো দেখিলে এইটো ভিডিঅ'ত এতিয়া তলত আছে কিছুমান আগতে নুফুলা ফুল গতিকে তললৈ যাওঁ বোলক এতিয়া তলত প্ৰথম ফুলজোপা হৈছে এজোপা এজোপা প্ৰথমে প্ৰথমে আপোনালোকে পাতখিলা দেখি চাগে চব্জি গছ বুলি ভাবিছে লাও কোমোৰা তেনেকুৱা কিন্তু নহয় ফুলহে আৰু এজোপাৰ নাম হৈছে হলিহক আৰু হলিহক ফুলজোপাৰো বেলেগ বেলেগ কালাৰ আছে এইটো হৈছে ডাৰ্ক পিংক মোৰ ওচৰত এতিয়া যিকেইজোপা ফুলিছে বাকী ফুলিবলৈ আছে যিকেইজোপা ফুলিছে সেইকেইজোপাত ফুলিছে এইটো হৈছে ডাৰ্ক পিংক এজোপা হৈছে লাইট পিংক মানে ছাইডটো বগা হয় মাজত অকণমান গুলপীয়া আছে তেনেকুৱা আৰু এটা আছে এইটো এইটো সম্পূৰ্ণ বগা নহ'লেও অকণমান পাতলীয়াকৈ গুলপীয়া কালাৰ এটা আছে কিন্তু আঁতৰৰ পৰা বগা যেনে দেখি আৰু গছজোপাত এনেকৈ যিবিলাক আপোনালোকে গুটিৰ দৰে দেখিছে সেইবিলাকতে এনেকৈ ফুল ফুলে আমাৰ ফুলনিৰ নেক্সট ফুলপাহ হৈছে এইপাহ শ্ৰীচেণ্টেমাম আৰু দেখিবলৈ বহুতেই ধুনীয়া ভালেকেইটা কালাৰ আছে চাৰিটামান কালাৰ আৰু প্ৰথমে প্ৰথমে বন বুলি ভাবিছিলোঁ পুলিবিলাক কিন্তু ছিঙি নেপেলাইছিলোঁ আৰু এতিয়া এনেকৈ ফুল ফুলিছে এইবিলাক কলি ওলাইছে এইবিলাকত ফুলিবলৈ বাকী আছে আৰু এইপাহ হৈছে শ্ৰীচেণ্টেমাম
এতিয়া পিছৰ ফুলপাহ হৈছে এপা এক্ৰোক্লিনিয়াম নামটো আৰু ইয়াৰো বহুত কেটা কালৰ আছে বহুতে ধুনিয়া দেখিবলৈ আৰু মই একেবাৰ ওচৰৰ পৰা শ্বুট কৰিছিলোঁ বহুত ডাঙৰ ফুল নহয় আৰু তেনে অকণমানিও নহয় কিন্তু বহুতে ধুনিয়া আৰু কিউট হয় এপা হৈছে বগা আৰু এপা হৈছে গুলপীয়া ইয়াৰ তলৰকেইটা ফুল একে দেখিছে যদিও কিন্তু ডাইৰেক্ট দেখিবলৈ অকণমান পাতল ৰংটো কোনোবাটো অকণমান লাইট কোনোবাটো ডাৰ্ক তেনেকুৱা হয় কিন্তু একে যেন লাগিছে ইয়াত আৰু এপাহ তেনেকৈ হোৱাইট আৰু পিংক মিক্স আছে মাজত হালধীয়া আৰু তেনেকৈ এপাহো একেই গুলপীয়া বগা আৰু হালধীয়া মিক্স এনেকৈয়ে আৰু সৰু সৰু ফুল যদিও বহুতেই ধুনীয়া দেখিবলৈ ইয়াৰ পিছৰ ফুলপাহ হৈছে ভাৰ্বিনা ভাৰ্বিনা ফুলপাহ আপোনালোকে এপাহ ফুল ধৰি লওক চাৰ্টৰ বুটামটোৰ সমান কিন্তু এপাহ নুফুলে তাৰে প্ৰায় 10-15 পাহমান একেটা থোপাকৈ ফুলে আৰু বহুতেই ধুনীয়া ফুলপাহ আৰু বিশেষকৈ ওলমোৱা যদি টাবত দিব পৰা যায় তেতিয়াহ'লে আৰু ভাল লাগিব হেংগিং পটত আৰু এপাহ জাৰৰ দিনৰ ফুল গতিকে নেক্সট উইণ্টাৰ আহিলে মই নিশ্চয় হেংগিং পটতে লগাম ফুলবিলাক দেখি মন ভাল লগাৰ উপৰিও আৰু এটা কাম হৈছে এইটো হৈছে মৌমাখিবিলাকে ভাল পাইছে আৰু আশীৰ্বাদ চাগে দিছে ফুলখিনি থকাৰ পৰা সিহঁতেও পাইছে খাবলৈ ইমানখিনি আছিলে ফুল যিখিনি ফুলিবলগীয়া আছিলে আৰু মোৰ বাবে ফুলনিখন এইবাবেই স্পেচিয়েল কাৰণ মই এইখিনি নিজেই গুটি পচাই নিজেই ৰোৱা হয় নাৰ্চাৰীৰ পৰা তেনেকৈ পুলি আনি ৰোৱা নহয় আৰু নিজে গুটি পচাই নিজে ৰোৱা আৰু এনেকৈ ফুল ফুলিছে তাৰপৰা মই চাগৈ সদায় আহোঁ যে ফুলটো ফুলিছেনে নাই বা কলি ওলাইছে নেকি সদায় ৰাতিপুৱা আবেলিটো থাকেই ৰাতিপুৱা কমন থাকিব ব্ৰাছ কৰাৰ আগত এবাৰ ওপৰলৈ অহা ফুলৰ ফুল পুলিবিলাক চোৱা কলি ওলাইছে নেকি এনেকুৱাবিলাক কৰি ভাল লাগিছিলে আৰু বহুত কষ্টও হ'ল বা মাটিখিনি এনেকৈ আনি দিলে বুলি একেতে আৰু কষ্টৰ ফল পালোঁ বহুতেই ভাল ফল পালোঁ আচলতে আৰু এটা কথা মই কওঁ যে টিপছ এটা দিওঁ আপোনালোকে যদি অনলাইনত পেকেট আনি তেনেকৈ পচাই মোৰ দৰে ৰুবলৈ বিচাৰিছে তেতিয়াহ'লে মই অহা বছৰলৈ তেনেকৈ নৰোঁ কাৰণ বহুত পুলি নষ্ট হয় এনেই আৰু ইয়াৰ উপৰিও পইচা লৈছিলে 399 গতিকে 450 টকাত মই 10 টকাকৈ পুলি ভালেকেইটা পাম নাৰ্চাৰীৰ পৰা আনিবলৈ গতিকে তেনেকুৱা হয় কিন্তু আপোনালোকে যদি বাৰীখন আপোনালোকৰ বহুত ডাঙৰ বা ফুলনিখন বহুত ডাঙৰ তেতিয়াহ'লে পুলিবিলাক এনেই নষ্ট কৰিবলৈ মন নাযায় আচলতে বেয়া লাগে এনেই পেলাই দিবলৈ আৰু সেইবাবে মই নষ্ট কৰাতকৈ ভাবিছোঁ নাৰ্চাৰীৰ পৰাই ল'ম যদি আপোনালোকৰ ফুলনিখন বহুত ডাঙৰ তেতিয়াহ'লে ল'ব পাৰে আৰু এই সকলোবিলাক যিবিলাক ফুল দেখালোঁ মই সেই সকলোবিলাক ঠাণ্ডা দিনৰ ফুল গৰম দিনত এইবিলাক সকলোবিলাক মৰি যাব যেতিয়া ৰ'দ চোকা হ'ব ৰাতি দিন সকলোতে গৰম বেছি হ'ব তেতিয়াহ'লে এইবিলাক কাম নাই আৰু এতিয়া এইবিলাক ফুলিব হয়তো মে' মানলৈকে ফুলিব তাৰপিছত এইবিলাকৰ দিন গ'ল আৰু নাই গতিকে এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক এটা কৰি দিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে তেতিয়াহ'লে আকৌ নতুন ভিডিঅ'ৰ সৈতে সোনকালে লগ পাই আছোঁ বাই বাই